ফলাফল মানব সম্মত উন্নয়ন মন্ত্রী ডক্টর আর পি নিশাঙ্কৰ ঘোষণা টুইটযোগে এই কথা ঘোষণা কৰিছে মন্ত্রী গৰাকী পুনৰবাৰ জনাইছো ব্ৰেকিং নিউজ কাইলৈ ঘোষণা হ'ব সিবিএছইৰ দশম শ্ৰেণীৰ ফলাফল মানব সম্পদ উন্নয়ন মন্ত্রী ডক্টর আর পি নিশাঙ্কে ঘোষণা কৰিছে টুইটযোগে এই কথা সদৰি কৰিছে মন্ত্রী গৰাকী টুইটযোগে এই কথা কোৱা হৈছে মানব সম্পদ উন্নয়ন মন্ত্রী গৰাকীয়ে এই কথা ইতিমধ্যে টুইটযোগে সদৰি কৰিছে দেখুৱাইছো টুইটটো আমি দেখুৱাইছো আৰু সমান্তৰালভাৱে জনাওঁ যে কাইলৈ ঘোষণা হ'ব চিবিএছইৰ দশম শ্ৰেণীৰ ফলাফল ধুবুৰীত বিপদসীমাৰ ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ